এফালে মিশন 2024লৈ বিজেপি তথা মিত্ৰ দলে আৰম্ভ কৰিছে জোৰদাৰ প্ৰচাৰ অভিযান। আনফালে আকৌ নতুন পৰ্যায়ত কংগ্ৰেছ AIUDF বিৰোধীৰ মুখ চুপতি। শাসকীয় দলৰ মহাসম্পৰ্ক অভিযান তুংগত থকাৰ সময়তে দেওবাৰে উজনিত লোকসভা নিৰ্বাচনৰ ৰণদুন্দুভি বজালে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জেপি নাড্ডাই। কংগ্ৰেছে উত্তৰ পূৰ্বাঞ্চলক কৰা প্ৰতাৰণাৰ কথা উল্লেখ কৰি জেপি নাড্ডাৰ দাবী, অসম তথা উত্তৰ পূবত 2024ত আকৌ এবাৰ ফুলিব পদুম। 2014 के पहले का भारत भ्रष्टाचारी देशों में शामिल भारत था। 2014 से पहले का भारत हम लोगों ने पॉलिसी पैरालिसिस का भारत देखा था। 2014 से पहले का भारत निर्णय न लेने वाला भारत देखा था। 2014 से पहले का भारत स्कैम से भरा हुआ था। 2G, 3G, 4G, 5G, 4G, हर तरीके का स्कैम चल रहा था। केवल बीजेपी ही नहीं, मिशन 2024 लोय एक बार आगोतिया कोई हक्रिय मित्र दल अहम गण परिषदो धुबुरीत विशाल कार्यकर्ता सम्मेलन अंश ग्रहण करी अगप सभापति अतुल बरार दाबी अहमत विजय निश्चित बीजेपी मित्र दलर। উল্লেখ্য যে অসমৰ প্ৰতিটো লোকসভা সমষ্টিতে আয়োজিত হৈ থকা অগপৰ কাৰ্যকৰ্তা সন্মিলন দেওবাৰে আয়োজিত হৈছিল ধুবুৰীত। কাৰ্যকৰী সভাপতি কেশৱ মহন্তৰ লগতে শতাধিক কৰ্মকৰ্তাই অংশগ্ৰহণ কৰা জনসভাত কংগ্ৰেছক ৰাইজে প্ৰত্যাখ্যান কৰিব বুলি হুংকাৰ দিয়ে অগপ সভাপতিয়ে। বিজেপিৰ মিত্ৰতাত আমি চৰকাৰত আছো, গতিকে আমি সকলোৱে মিলি আহি থকা দনবিলাকত ইয়াত আপোনালোকে দেখিছে যে এখন কংগ্ৰেছ মুক্ত অসম গঢ়াৰ যি আমাৰ লক্ষ্য, সেই লক্ষ্যত আমি নিশ্চয় আমি উপনীত হ'ম। চাওক, মইতো কৈ আছোঁ যে এইবাৰ আটাইকেইখন আসন বিজেপি নেতৃত্বাধীন মিত্ৰজোঁটে লাভ কৰিব। চাওক, আজমলক মানুহে ভালদৰে এতিয়া বুজি পাইছে, বুজি পাওঁতে কিছু সময় লাগিলে, 24লৈকে আৰু ভালকৈ বুজি পাব। ইফালে শাসকীয় দলৰ এই তৎপৰতাৰ বিপৰীতে নতুন পৰ্যায়ত উপনীত হৈছে কংগ্ৰেছ AIUDFৰ বাকযুদ্ধ। এমাহৰ মূৰত গুৱাহাটীত পদাৰ্পণ কৰিয়েই প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক কটাক্ষ, AIUDFৰ সভাপতি বদৰুদ্দিন আজমলৰ। আমি ফাল্টু মানুহৰ মাতৰ জবাব নিদিওঁ, তাৰ লগত তিনিটা ভোট নাই, আমি কি জবাব দিম? অ'কে, থেংকছ টু ভূপেন বৰা। যে একত্ৰ হৈছে আপোনালোকে জানে, এইটোৰ ভিতৰত কোন কোন পলিটিকেল মানুহ আছে? নাইতো, মাত্ৰ তিনিজনী আছে। কংগ্ৰেছ আছে অজিত ভূঞা, আমি বনাইছোঁ 50%, আমি 50% কংগ্ৰেছে বনাইছোঁ, আৰু অখিল গগৈ আছে। এইটো হয় নেকি 11 জন? ক্ৰিকেট ডিক্লেয়াৰ কৰি দিলেই হৈ যায় নেকি? বিজেপিক বিদায় কৰাৰ কাৰণে অসমৰ পৰা নাই, গোটেই ভাৰতবৰ্ষত বিদায় কৰে, চব অপজিশ্যন এক হ'ব লাগিব, সেইটো মই জানো। এতিয়া সিসকলে যে বিজেপিক ৰখাৰ কাৰণে কৰি আছে, হেমন্তৰ গোলামী কৰাৰ কাৰণে কৰি থাকক। একেদৰে বদৰুদ্দিন আজমলক আকৌ এবাৰ কবিতাৰে প্ৰত্যুত্তৰ দিলে ভূপেন বৰাই। কংগ্ৰেছ সভাপতিৰ কটাক্ষ, অসমত নহয় বিহাৰত নিৰ্বাচন খেলক AIUDFয়ে। প্ৰিয়ে লিখিছে যে এটোপ এটোপ কৰি ডাৱৰৰ পানী পৰি ভৰি যায় বহল সাগৰ। আজমল ডাঙৰীয়াই পাহৰিছে যে 2006 চনৰ আগতে তেখেতৰ হাতত এটা ভোট আছিলে নাই তেখেতেও গম পোৱা নাছিলে। 6 চনৰ পাছতহে AIUDF জন্ম হৈছে। ৰাজনীতিত উত্থান পতন অগা পিছা হৈ থাকে, এইটো লৈ পেলাই ইমান চিন্তা কৰিব নালাগে। চাগিলে পাটনাত খেলিব, নীতিশ কুমাৰ ডাঙৰীয়াৰ সৈতে যদি এলায়েন্স হয় পাটনাত খেলিব পাৰিব, NCPৰ সৈতে যদি এলায়েন্স হয় মহাৰাষ্ট্ৰত খেলিব পাৰিব, আৰু পাটনা মহাৰাষ্ট্ৰত যদি খেলে আমি বেয়া নাপাওঁ। কেৱল AIUDFয়েই নহয়, মহাজোঁটৰ সপোনক নস্যাত কৰি 14টাৰ 14টাতে নিৰ্বাচন খেলাৰ কথা ঘোষণা তৃণমূল কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাৰো। আজিৰ তাৰিখত আমি তৃণমূল কংগ্ৰেছে আমি অসমৰ আটাইকেইটা লোকসভা সমষ্টিক আমি নিৰ্বাচন খেলিব পৰাকৈ আমি প্ৰস্তুত হৈছোঁ, প্ৰাৰ্থী দিব পৰাকৈ আমি প্ৰস্তুত হৈছোঁ, কলিয়াবৰতো আমাৰ প্ৰাৰ্থী আমি প্ৰস্তুত কৰিছোঁ, আমি প্ৰস্তুত হৈছোঁ। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।